এখনে বাস আছিল জোয়াকালি ধরা, এখনে বাস আছিল জোয়াকালি ধরা ড্রাগস পোয়া কিনে এখনে বাস আছিল। গাড়ি নম্বর তো MN06B0501, এখন বাসে হয় জোয়াকালি ড্রাগস ধরা। তো এই বাস তো বোলে সিজ করা হয়েছে, করবলা লৈ আছিল এটু হেৰি লৈ বস্তু তো লৈ ড্রাগস তো লৈ আছে মণিপুরৰ পৰা, কিন্তু ধরা খালে আমার ডিলাই গেটত, ডিলাই চিকিং গেটতে ইয়াত ধরা পালে, ধরা পালে। আর আহক এফালে মই দেখাই দি আছো, এফালে মই কোট পালো বস্তুটো, আহক মই দেখাই দি আছো। মই এফালে পা উঠি মই একদম প্রথমত একদম বেগখিনি একদম চিকিং করলো, প্রথমত মই বেগখিনি চিকিং করলো, চিকিং করলো পেসেঞ্জাৰ আছিলে, চিকিং করলো, চিকিং করে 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 চিকিং করে করে আহি আহি তার চিকিং চিকিং করে বস্তুখিনি নাই আর চিকিং করবলে নাই আর তারপর মই এই নামিখিনি এইখিনিত নামিখিনি যেতিয়া মই এইখিনিত মই পেসেঞ্জাৰ আছিল পেসেঞ্জাৰখিনি মই উঠাব দিলো, উঠালো তারপর এইখিনিত মই চিকিং করলো। ইয়াতো চালো এই চাউল হয়, মই খুলিখিনি হাত ভরাই চালো ইয়াত চাউলে হয়, কিন্তু এনেকে হয়ে যায় চাউল ভিতরতেও সুমাই লৈ যাব পাৰে বুলি মই হাত ভৰাই চালো। তাৰপিছত এইখিনি বক্স আছিলে, বক্সখিনি মই পুৰা সম্পূৰ্ণকৈ চিকিং কৰিলোঁ, বস্তুখিনি নাই, এইখিনি পুৰা চালো মই সম্পূৰ্ণকৈ চিকিং কৰিলোঁ, নাই বস্তুটো নাই। আৰু মই চাবলগীয়া আছে খালি ড্ৰাইভাৰ ছিট, এইখিনিত চাবলগীয়া আছে। তাৰপিছত মই এইখিনিত চালোঁ, তাৰপিছত এইটো আছিলে, এই বস্তুটো আছিলে, এই বস্তুটো আছিলে, এইখিনিত মই চালোঁ, এই কম্বল এইখিনিত ঢাকা আছে, এনেকৈ আছে। কত পালে পিছত বস্তুটো? এইখিনিতে পাইছে। তাৰপিছত ইয়াত চালোঁ, ইঞ্জিনতো চালোঁ বস্তুটো, এইখিনিতো নাই পোৱা, মই পুৰাখিনি চালোঁ। তাৰপিছত এই কম্বলটো মই হাতৰাই, তাৰপিছত এইটো বক্সটো, এই বক্সটো, এই বক্সটো দেখা পালে, এই বক্সটো দেখা পালে মই নিজে সেইটো খুলিব বিচাৰিছে, ড্ৰাইভাৰে মোক মানা কৰি দিলে খুলিবলৈ, মত খুলিয়ে বোলে কিয় বোলে কুচ নিয়ে লিখিন মত খুলি, ইয়াৰ ইঞ্জিনহে বহুত গৰম হে। তাৰপিছত মই ক'লোঁ এতিয়া ইঞ্জিন শুনিছে কিয় হ'গা, গৰম শুনিছে কিয়া, জেল দিয়েগা কিয়া, খোলো খোলো খোলো। তাৰপিছত সি খুলিলে, খুলিলে, খুলি পেলাই চালে বস্তুটো, এনেকৈ চালোঁ, তাৰপিছত খালি ইঞ্জিনটোহে দেখা পাইছে, এইখিনি একদম গৰমৰ ভাৱ আহিছে মুখটো একদম, মই এনেকৈ হৈ গ'লোঁ। তাৰপিছত যেতিয়া মই একদম এনেকৈ হাত ভৰাই চালোঁ, এই চাওক কিমানখিনি লম্বা হাত, ইমানখিনি একদম বহুত ভিতৰলৈকে বস্তুটো ভৰে, মই এনেকৈ হাত ভৰাই, গৰম হ'লেও মই হাত ভৰাই এনেকৈ চালোঁ, এনেকৈ ভৰাই চালোঁ, এনেকৈ চালোঁ, এই বস্তুটো প্ৰথম ধৰণতে মই মালটো পালোঁ, উলিয়ালোঁ। আৰু তাৰপিছত আকৌ এনেকৈ চালোঁ, তাৰপিছত এফালে এক পেকেট আকৌ ওলালোঁ, তাৰপিছত ইফালে চালোঁ, তাৰপিছত আকৌ এনেকৈ চালোঁ, এনেকৈ চাওঁতে ইফালে তাৰপিছত এক পেকেট ওলালোঁ, তাৰপিছত তিনি পেকেট আকৌ চালোঁ, এনেকৈ চাই তিনি পেকেট হ'ল। তাৰপিছত এনেকৈ এনেকৈ চালে তাৰপিছত ড্ৰাইভাৰে মোক একদম পইচা এই জব মোক দি দিলে, আপুনি একদম জেচে হোক মত বুলিয়ে কিছু কবি মত বুলিয়ে ৰাই নি দিছে, কৈ নহি দেখ, কৈ নহি দেখ ৰাহে, কৈ নহি দেখেগা, হাম দুনো কা বিচ মে হে। হয় মই টকা দিছিলে মোক বস্তুখিনি পালে, কিছু কো মত বতাইয়ে আপক হাম দে দেগা কুচ বোলে, কিয়া দেগা হামকো, মই সুধিছোঁ হামকো কিয়া দেগা, জাছে আপক পেচা দেগা, জাছে একদম মোক পইচাটো লৈ পেলাই একদম এনেকৈ পইচা অঁ একদম বান্দিল লৈ পেলাই দেখুৱাইছে, মানে দেখুৱা দেখুৱাইছে আৰু মোৰ পকেটত ভৰাই দিছে একদম, আপ ৰাগ লিজে ইয়াতে হাম পাৰ্ক কৰ দেগা, তো ওহামেতো একদম কৈ দিকত নেই হ'গা, কৈ চিকিং নেই হ'গা, কৈ লফৰা বি নেই হ'গা, আপ হামকো একদম কোচিছ কিজে পাৰ্ক কৰ দিজে, কৈ বি নেহি দেখেগা, হাম দুনো কা বিচ মে হে। তাৰপিছত মই ক'লোঁ হেইত নহ'ব, এই কিয় দে ৰাহে, নেই হ'গা, এই ডিউটিকে সময় মে এসে নেই চলতা হে, পেচা পেচা নেই চলতা হে, হাম লোক খুদ ডিউটি কৰতা হে, আপনা ৱৰ্ডি কে লিয়ে কৰতা হে, আপনা দেশ কে লিয়ে কৰতা হে, এসে নেই কৰতা হে, আপ আপ বাত কৰনা হে তো উসি হিসাব সে বাত কিজে, ওর সেকেন্ড হিসাব সে বাত কিজে, হাম বুলা কে দে দেগা, তথাপি হেঁতে মানে না মত বুলাইয়ে, মত বুলাইয়ে, মত বুলাইয়ে। তাৰপিছত তথাপি মই উসি উসি সারক ফোন লগালো আর সেকেন্ড সারক ফোন লগালো, উসি সার সেকেন্ড সার উলাই আহিলে, তাৰপিছত মোক কলে বৰসিং কি হল, তাৰপিছত স্যার মালটো পালো, এইখিনিত তিন পেকেট, তিন পেকেটত তিনি কেজি হয়েছে, হয় ইমানখিনিতো মইতো ইমান মূল্যটো মইতো গম নাপাও, এইটো মূল্যটো নাই, মই টকা লৈ মই কি কৰিম, টকা লৈ মই হেৰি নকৰিম, মই টকা লৈ লৈ পেলাই মই এই খাকি কাপোৰৰ মই দাগ দাগি নলগাওঁ, মই কিয় দাগ লগাম, হয় মই ৰাইজৰ সেৱা কৰিবলৈ আহিছোঁ, মই ডিউটি কৰিবলৈ আহিছোঁ, মই কৰ্ম কৰিবলৈ আহিছোঁ, লাগে নিমখ ভাত লোকে মাছ মাংস খালেও মই নিমখ ভাত দি খাই হ'লেও মই ল'ৰা ছোৱালী মাইকী মই জীয়াই পালে আছোঁ, মোৰ দকমকা মোৰ অনুভৱ মানে বহুত ভাল লাগিছে, মই একদম কি ক'ব আৰু, মানে এনেকৈ মই ফূৰ্তি মানে আনন্দ হৈছে, মই একদম নিজকে মানে ক'ব পৰা নাই আৰু,
হয় মই একদম বহুত ভাল পাইছোঁ আৰু বহুত জ্ঞাপন কৰিছোঁ ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছে মোক এনেকৈ তাৰিফ কৰিছে এজন হোমগাৰ্ডক এনেকৈ তাৰিফ কৰাৰ কাৰণে মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মই আগৰ নিচিনা যেনেকৈ পালন কৰি আহিছোঁ মই তেনেকৈ পালন কৰি যাম আগলৈ নাই নাই মই নাই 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 মই টকাৰ পইচা মই লোক নকৰোঁ টকাৰ পইচা লোক কৰিব হ'লে মই যোৱাকালিতে মই পইচা বান্দিল লৈ মই লৈ পেলাই মই এৰি দিব পাৰোঁ আৰু এৰি দিলে কোনো ধৰিব নোৱাৰে এনেকৈ ছিষ্টেমত বস্তুখিনি লৈ গৈছে যি কোনো মানুহে চেক কৰিলেও এইটো জেগাত পোৱা নাযায় এনেকৈ বস্তু লৈ গৈছে মোৰ ল'ৰা ছোৱালী দুটা এটা এটা ল'ৰা এটা ছোৱালী এটা ক্লাছ ফাইভত পঢ়ি আছে আৰু এটাটো ছোৱা সৰুজনীটো এইটো এতিয়া হেৰি হ'ব ডেৰ বছৰ আছে মোৰ নাম বৰসিং দে হয় হয় ঠিক হয় হয়